ভাৰত ভূটান সীমান্তত অব্যাহত অপাৰেচন পি বিদায়। ঘন অৰণ্যৰ মাজত চলিছে সেনা আৰক্ষীৰ অভিযান। আত্মসমৰ্পণৰ বাহিৰে অন্য একো পন্থা নাই বি বিদায় আৰু পাথাৰ, কিয়নো জলপথ স্থলপথ সকলোতে অপাৰেচন পি বিদায়। ঘন অৰণ্যৰ মাজে মাজে এনেদৰে এখোজ দুখোজকৈ আগুৱাই গৈছে সেনাবাহিনীৰ অভিযানকাৰী দল। অভিযান চোৱাত ঘন অৰণ্যৰ মাজত নাই কোনো নেটৱৰ্ক, কিন্তু ৰৈ যোৱা নাই অপাৰেচন পি বিদায়। প্ৰথমে হেলিকপ্টাৰ আৰু তাৰ পাছতে সেনাবাহিনীয়ে নিজৰ চাৰ্প শ্বুটাৰ নমাইছে অৰণ্যত, কাৰণ যিকোনো উপায়েৰে সফলতা লাগে সেনাবাহিনীক। যিকোনো উপায়েৰে এতিয়া সফলতা লাগে অপাৰেচন বি বিদায়, কিয়নো দীৰ্ঘদিনে বি টি এ ডি অঞ্চলত সন্ত্ৰাস চলোৱা বি বিদায় আৰু বাথাৰ সন্ধান পাইছে সেনাবাহিনীয়ে, আৰু তাৰ পাছতে বিভিন্ন বনাঞ্চলত সেনাবাহিনীয়ে এতিয়া চলাইছে জোৰদাৰ অভিযান। হয়, এন ডি পি সংবিজিতৰ দুধৰখন নেতা বি বিদায় আৰু বাথাৰ সন্ধানত ভাৰতীয় সেনাবাহিনীয়ে মানাহৰ বনাঞ্চল আৰু ৰিপুচিৰাং বনাঞ্চলত আজিও অব্যাহত ৰাখিছে অভিযান। অসম আৰক্ষীৰ মোষ্ট ৱান্টেড তথা কোকৰাঝাৰত এন ডি এফ পিৰ কেইবাটাও দায়িত্ব লৈ থকা বহু দুষ্কাৰ্যৰ নায়ক এন ডি এফ পি সংবিজিতৰ দুধৰখন নেতা বি বিদায় আৰু বাথাক ধৰিবলৈ এতিয়া দুয়োখন বনাঞ্চল আগুৰি ধৰিছে সেনাবাহিনীয়ে। এন ডি এফ পিৰ এটা দলৰ সৈতে এই বি বিদায় আৰু বাথাই আত্মসমৰ্পণ কৰাৰ তথ্য লাভ কৰিছিল কোকৰাঝাৰ আৰক্ষীয়ে, আৰু তাৰ পাছতেই উক্ত এলেকাবোৰত সম্প্ৰতি যুদ্ধ সদৃশ পৰিৱেশ। এক কথাত এটা সময়ত আলফাৰ বিৰুদ্ধে চলোৱা অপাৰেচন বজৰঙৰ দৰেই বি টি এ ডিত তীব্ৰতৰ হৈ পৰিছে এন ডি এফ পিৰ বিৰুদ্ধে অপাৰেচন বি বিদায়, কিয়নো যিকোনো প্ৰকাৰে এতিয়া সফলতা লাগে সেনাবাহিনীক। আপোনালোকে জানে যে এন ডি এফ পি এছ বহুতখিনি শক্তিটো আমি মানে নিউট্ৰেলাইজ কৰি দিছোঁ, কিন্তু কিছুমান নতুন কেডাৰ আৰু প্লাছ লিডাৰশ্বিপ এতিয়াও মানে আছে তাত ভূটান বৰ্ডাৰত, যে ইণ্ডিয়া ভূটান বৰ্ডাৰ যে আছে তাৰ এডভান্টেজ লৈ থাকে। সেইকাৰণে আমি মানে উই আৰ মেকিং আৱাৰ অল আউট এফৰ্টছ টু ট্ৰাই। আপোনালোক আগতেও জানে যে বহুত আগৰ পৰা আই এছ আই এহুজি এইবোৰ আমি ইয়াত আসাম পুলিচে ধৰিবলৈ সক্ষম হৈছে, পিছত গৈ বৰ্তমান ব্লাষ্টৰ লগত যাৰ লিংক আছিলে কেইবাখনো মানে জে এম বি নিউ এক্টিভিষ্টো ধৰা হৈছে, শ্লিপাৰ চেলো ধৰা হৈছে। তো দিছ ৰেডিকেলিজম ইজ এ নিউ চেলেঞ্জ উইচ উই আৰ প্ৰিপেয়াৰিং বোথ ইন দ্য ফিজিকেল স্পেচ এণ্ড দ্য চাইবাৰ স্পেচ, এণ্ড আই এম ফুলি কনফিডেণ্ট দেট দ্য আসাম পুলিচ উইল বি এবল টু ৰেছপণ্ড টু দিছ চেলেঞ্জ অলছো এপ্ৰপ্ৰিয়েটলি। অৱশ্যে জলপথ স্থলপথ সকলোতে সেনাবাহিনীয়ে চলাইছে অভিযান। নেটৱৰ্ক নথকা অঞ্চলত দল বান্ধি সেনাবাহিনীয়ে চলাইছে অভিযান, আৰু তাৰেই এক্সক্লুচিভ দৃশ্য। আত্মসমৰ্পণৰ বাহিৰে অন্য একো যেন পন্থা নাই এতিয়া বি বিদায় আৰু পাথাৰ, কিয়নো চুবুৰীয়া ভাৰত ভূটান সীমান্তৰ বনাঞ্চলতো সেনা আৰক্ষীৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। কোকৰাঝাৰৰ পৰা ধনঞ্জয় নাথৰ সহযোগত কেমেৰাপাৰ্চন অমিতৰ সৈতে প্ৰাঞ্জল প্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, আসাম টকছ।